নস্টালজিয়ালৈ আহিলে আপুনিও হৈ পৰিব নস্টালজিক। দুশ বছৰৰ আগলৈ ঘূৰাই নিব নস্টালজিয়াই। দুটা বিশেষ কোঠা, কোঠা দুটাৰ আছে বিশেষ শক্তি। কোঠা দুটাত সোমালেই আপোনাৰ মোৰ মনত পৰিব অতীতৰ কথা, আপোনাক লৈ যাব অতীতলৈ। কোনোবাটোৱে পঞ্চাছ বছৰ আগলৈ, কোনোবাটোৱে লৈ যাব দুশ বছৰৰ আগলৈ। আজিৰ পৰা আপোনালোকক মই দুশ বছৰ আগলৈ লৈ যাম। এটা বিশেষ ঘড়ী আছে মোৰ সৈতে, আৰু প্ৰথমে ঘড়ীটো দেখাব বিচাৰিছোঁ। এইটো এটা বিশেষ ঘড়ী, বিশেষ বুলি এইকাৰণেই কৈছোঁ, এইটো দুশ বছৰ পুৰণি এটা ঘড়ী। মোৰ মানে সৰুৰ পৰা কিছুমান পুৰণা বস্তুৰ প্ৰতি এটা মোৰ খুব এটা আকৰ্ষণ আছিলে, আৰু সেই আকৰ্ষণৰ কাৰণেই মোৰ মোটামুটি বাল্যকালৰ পৰা যৌৱনকাল হোৱাৰ পিছত মই আপোনাৰ গোটেই বস্তুবোৰ, যিমান পুৰণা বস্তু আছে সেই বস্তুবিলাক মই সংগ্ৰহ কৰিছিলোঁ। আৰু সংগ্ৰহ কৰাৰ পিছতে এপদ এপদকৈ গৈ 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 বহুত বস্তু হ'ল। এয়াই নষ্টালজিয়া, পুৰণি সামগ্ৰী সংৰক্ষণ কৰি ৰখা দুটা কোঠালীৰ এটা সংগ্ৰহালয়। সংগ্ৰহালয়টো দেৱকুমাৰ বৰা নামৰ এজন ব্যক্তিৰ। পেচাত এজন চাকৰিয়ালৰ লগতে তেওঁ এজন ব্যৱসায়ী। তেওঁৰ আছে এক বিশেষ হবী, তেওঁ সংৰক্ষণ কৰে আওপুৰণি সা সামগ্ৰীসমূহ। তেওঁৰ কোঠা দুটাত আছে পুৰণি ঘড়ী, পুৰণি আলমিৰা, ৰেডিঅ', কাঠৰ ফ্ৰিজৰ লগতে আন আন বহু সামগ্ৰী। তেতিয়াৰ পৰা এই মিউজিয়ামটোত বিভিন্ন মানুহৰ সমাগম হয়, বিভিন্ন মানুহ আহে, আহি পেলাই খুব মানে নষ্টালজিক হৈ যায়, আৰু সেইকাৰণে আমাৰ মিউজিয়ামটোৰ নামো দিলোঁ নষ্টালজিয়া। আৰু এতিয়া সৰুকৈ আৰম্ভ কৰিছোঁ, কিন্তু মোৰ পিছতে আৰু কৰাৰ ইচ্ছা আছে। সৰুৰে পৰা পুৰণি বস্তু সংৰক্ষণ কৰা দেৱকুমাৰে 2021 চনত আৰম্ভ কৰে নষ্টালজিয়া নামৰ এটা সংগ্ৰহালয়। বিভিন্ন ধৰণৰ পুৰণা সামগ্ৰীৰ লগত বাদ্যযন্ত্ৰৰ পৰা আৰম্ভ কৰি যন্ত্ৰ সামগ্ৰী সংৰক্ষণ কৰি ৰাখিছে এই ব্যক্তিগৰাকীয়ে। এশ বছৰমানৰ আগৰ পুৰণা ট্ৰাংক, ঠিক তেনেকৈ এই তেনেকৈ 80 বছৰ, 70 বছৰ তেনেকুৱাকৈ বস্তুবিলাক আছে ট্ৰাংকবিলাক। আৰু এই চুটকেছবিলাক 1960 চন মানত এইবিলাক চুটকেছ ব্যৱহাৰ হৈছিলে। এইবিলাক আমাৰ দেউতাহঁত যেতিয়া মানে আছিল তেতিয়া তেওঁলোকে এই চুটকেছবিলাক ব্যৱহাৰ কৰিছিলে। এইবিলাক লেডাৰৰ চুটকেছ, এতিয়া পাবলৈ নাই আৰু, এইটো লেডাৰৰ চুটকেছ। আৰু বিশেষকৈ ক্ৰিকেট মেচ খেলিবৰ কাৰণে এনেকুৱা এনেকুৱা সৰু ৰেডিঅ' ব্যৱহাৰ কৰিছিলে, যিবিলাক ৰেডিঅ' লৈ পেলাই কাণত লৈ লৈ সেই সময়ৰ ডেকা ল'ৰাসকলে কাণত লৈ লৈ এনেকৈ শুনিছিলে। শুনি শুনি তেওঁলোকে কিমান স্ক'ৰ হ'ল, কি হ'ল, কোনটো ইনিংছ চলিছে তেনেকৈ সেই সময়ত হেৰি কৰিছিলে। 2021 চনত নিপন গোস্বামীয়ে উদ্বোধন কৰে নষ্টালজিয়া নামৰ এই বিশেষ সংগ্ৰহালয়টো। 1960 চনৰ টেপ ৰেকৰ্ডাৰ বৰ্তমান চালিত অৱস্থাত আছে দেৱকুমাৰ বৰাৰ নষ্টালজিয়াত। হাজাৰতকৈও অধিক পুৰণি সামগ্ৰী সংৰক্ষণ কৰি এই ব্যক্তিজনৰ নষ্টালজিয়াত আছে টুকুৰা চৰাই বাঁহ, কৰুকাৰীৰ চকা, 1970 চনৰ বুলেট বাইকৰ লগতে 1900 চনৰ টেলিফোন। নিজৰ সন্তানৰ দৰে প্ৰতিপালন কৰা সামগ্ৰীসমূহৰ সৈতে আজৰি সময়ত তেওঁ যেন কথা পাতে। দেৱকুমাৰ বৰাৰ পুৰণি সামগ্ৰী সংৰক্ষণৰ এই মাদকতাই এনেকৈয়ে পাইছে নতুন ৰূপ, নষ্টালজিয়াৰ ৰূপ। গুৱাহাটীৰ পৰা ভাস্কৰ জ্যোতি শইকীয়া, ৰিপোৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।